নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আশা কৰো তোমালোকে ভালে আছা তোমালোকে নিজৰ স্বাস্থ্য ভালে ৰাখিছা ভালদৰে সাফচিকুণ হৈ আছা তোমালোকে হয়তো নিশ্চয় গম পাইছা যিটো কৰোনা ভাইৰাছে গোটেই বিশ্বতে মহামাৰী ৰূপ লৈছে আমাৰ অসমত তথা ভাৰতবৰ্ষতো কৰোনা ভাইৰাছে মহামাৰী ৰূপ লৈছে গতিকে আমাৰ বিদ্যালয়সমূহ খুলিব পৰা নাই কৰোনা ভাইৰাছৰ কাৰণে গতিকে তোমালোকে ঘৰতে পঢ়া শুনা কৰিব লাগিব চ' তোমালোকক যিটো ভিডিঅ' পাইছা তোমালোকে তুমি যে ভিডিঅ'টো চাই আছা এই ভিডিঅ'টোত মই যিটো কবিতা তোমালোকক পঢ়োৱাম এই কবিতাটো মোৰ সৈতে তোমালোকে পঢ়ি যাবা যাতে তোমালোকৰ কবিতাটো ভালদৰে পঢ়িব পৰা হোৱা আজি তোমালোকক মই এই ভিডিঅ'টোত এটা ইংৰাজী বিষয়ৰ কবিতা পঢ়োৱাম যাতে তোমালোকে কবিতাটো ভালদৰে মন দি শুনা আৰু মোৰ লগতে যাতে তোমালোকেও কবিতাটি আওৰাই যোৱা চ' ইংৰাজী বিষয়ৰ পঞ্চম শ্ৰেণীৰ ইংৰাজী বিষয়ৰ যিটো তিন নম্বৰ কবিতাটিৰ নাম হৈছে বাৰ্ডক তোমালোকে কিতাপখন উলিয়াই লোৱা আৰু লেচন 3 বুলি এটা আছে নহয় ইয়াত মই তোমালোকক দেখুৱাই দিছোঁ এইটো বাৰ্ডক এই কবিতাটো তোমালোকে এতিয়া উলিয়াই লোৱা চ' গতিকে তোমালোকে কিতাপখন উলিয়াইছা কিতাপখনত কি কি দেখিছা তোমালোকে ইয়াত দুটা চৰাই দেখিছা আমি আমাৰ ঘৰৰ চৌপাশে বিভিন্ন গছ গছনি আছে গছ গছনিত বিভিন্ন চৰাই আহেনে নিশ্চয় আহে আমি চৰাই বিভিন্ন চৰাইৰ নাম জানো আমাৰ ঘৰত চৰাই আছে গতিকে এই দুটা চৰাই তোমালোকে কিতাপখনত দেখিছা এই দুটা চৰাই কি কৰি আছে গছৰ ডালত বহি কথা পাতি আছে চৰাইক ইংৰাজী কি কোৱা হয় বাৰ্ড বুলি কোৱা হয় আৰু তেওঁলোকে কি কৰি আছে সন্মুখত বহি দুয়োজনে কথা পাতি আছে আমি যেনেদৰে মানুহ আমি এজনৰ সৈতে বন্ধুৰ সৈতে যেনেদৰে কথা পাতোঁ চৰাই দুটাও কি কৰি আছে কথা পাতি আছে গতিকে বাৰ্ড টক কবিতাটোৰ নাম কি হৈছে বাৰ্ড টক ইয়াত কবিতাটোত চাৰিটা পেৰেগ্ৰাফ আছে চাৰিটা পেৰেগ্ৰাফ আমি এতিয়া প্ৰথমতে পঢ়িম তাৰপিছত তোমালোকক মই কবিতাটো ভালদৰে বুজাই দিম দেই এতিয়া আহাচোন আমি কবিতাৰ যিকেইটা পেৰেগ্ৰাফ আছে মোৰ লগত তোমালোকেও পঢ়ি যাবা থিংক ছেইড দ্য ৰবিন থিংক ছেইড দ্য জাই ছিটিং ইন দ্য গাৰ্ডেন টকিং ওৱান ডে থিংক এবাউট পিপল দ্য ৱে ডে গ্ৰ' দে ডণ্ট হেভ ফিডাৰ্ছ এট অল ইউ ন' দে ডণ্ট ইট বিটলছ দে ডণ্ট grow wings they don't like sitting on wires and things things said the robin things said the jay aren't people funny to be that way গতিকে কবিতাটোত আমি কি পালোঁ দুটা চৰাইৰ নাম পাইছোঁ এটাৰ নাম হৈছে ৰবিন আৰু এটাৰ নাম হৈছে জয় চ' ৰবিন আৰু জয়ে এদিনাখন বাগিচাত বহি কি কৰি আছিলে কথা পাতি আছিলে কি কথা পাতি আছিলে চ' ৰবিনে জয়ক কৈছিল জয়েও ৰবিনক কৈছিল গতিকে ৰবিনে কি কৈছিল থিংক এবাউট পিপল দ্য ৱে ডে গ্ৰ' থিংক এবাউট পিপল যে মানুহৰ বিষয়ে ভাবিছা তুমি মানুহৰ বিষয়ে কেতিয়াবা ভাবিছা নেকি তেওঁলোকে কেনেদৰে ডাঙৰ দীঘল হয় তেওঁলোকৰতো পাখিও নাথাকে তুমি নিশ্চয় জানা তেওঁলোকৰ পাখিও নাথাকে দে ডোণ্ট ইট বিটলছ দে ডোণ্ট গ্ৰ' উইংছ তেওঁলোকে কি নাখায় পোক পৰুৱা নাখায় আমি যেনেকৈ পোক পৰুৱা খাওঁ ইমান ধুনীয়া ধুনীয়া পোক পৰুৱা খাওঁ কিন্তু মানুহে পোক পৰুৱা নাখায় সিহঁতৰ পাখিও নগজে দে ডোণ্ট লাইক ছিটিংছ সিহঁতে বহিও ভাল নাপায় ৰবিনে কৈছে আমি যেনেকৈ গছৰ ডালত বহি ভাল পাওঁ কিন্তু মানুহবিলাকে গছৰ ডালত বহিও ভাল নাপায় থিংক ছেইড দ্য ৰবিন থিংক ছেইড দ্য জয় ৰবিনেও কৈছে ভাবাচোন ভাবা মানুহৰ বিষয়ে ভাবা জয়েও কৈছে ভাবাচোন ভাবা কেনেকুৱা আচৰিত অদ্ভুত মানুহ এইবিলাক হয়নে গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকে কবিতাটো শিকিলা আৰু কবিতাটোত বহুতবিলাক নতুন নতুন শব্দ পাইছা সেই নতুন নতুন শব্দকেইটা কি কি পাইছা কবিতাটো প্ৰথমতে পাইছা গাৰ্ডেন গাৰ্ডেন মানে কি বাগিচা গাৰ্ডেন মানে হৈছে বাগিচা ছিটিং ছিটিং মানে কি ছিট ছিটৰ লগত আই এন জি যোগ হৈ থকা শব্দ তোমালোকে আগতে পাইছা তোমালোকক মই শিকাইছোঁ ছিটিং গতিকে বহি থকাটোক ছিটিং বুলি কোৱা হয় ছিট ছিটিং ইয়াৰ পিছত থিংক থিংক মানে কি ভাবা তাৰপিছত গ্ৰ' গ্ৰ' এটা নতুন শব্দ পাইছা গ্ৰ' মানে ডাঙৰ দীঘল হোৱা গজি উঠা ফিটাৰ্ছ ফিটাৰ্ছ এটা ডাঙৰ নতুন শব্দ পাইছা ফিটাৰ্ছ মানে পাখি ন' আৰু এটা কি শব্দ পাইছা ন' তোমালোকে এইবিলাক খাতাত টুকি লোৱা তোমালোকৰ যিটো নোটবুক আছে নোটবুকত টুকি ল'বা দেই ন' ন' মানে জানা কে এন অ' ডব্লিউ ন' ন' মানে জানা মই জানো ইংৰাজীত ক'লে কি হ'ব আই ন' তোমালোকে জানা ইউ ন' তোমালোকে ইয়াৰ পিছত পাইছোঁ উইংছ উইংছ মানেও পাখি ইয়াৰপিছত আৰু কি পাইছোঁ থিংছ থিংছ মানে কি বস্তু থিংছ মানে হৈছে বস্তু আৰু পিপল মানেতো জানাই পিপল মানে মানুহ মানুহক পিপল বুলি কয় আমি মানুহ
ইয়ার পিছত আছে ফানি ফানি মানে কি ফানি মানে হৈছে অদ্ভুত বা আচৰিত ধৰণৰ ইয়ার পিছত আছে একিটা হল একিটা আমি নতুন শব্দ পাইছো ইয়ার পিছত আৰু আমি নতুন শব্দ পাইছো রাইমস রাইমস মানে কি হৈছে ধ্বনিগত মিল থকা ধ্বনিৰ মিল থকা শব্দ একে একে উচ্চাৰণৰ শব্দ যি কিটা পাইছো হে কিটা এতিয়া আমি সাম পাইছো ইয়ার গ্রো নো গ্রো নো তোমালোকে এবিলাক চিন দি লবা দে গ্রো নো ইয়ার পিছত পাইছো উইংস থিংস জে উই জাই উই এইকেইটা আমি রাইমস পাইছো ইয়ার পিছত তোমালোকক এক্টিভিটি দিছে নেক্সট পেজত এক্টিভিটি বিলাক চাই লওয়া এক্টিভিটি ওয়ান কি দিছে লেটস সি হাউ মাচ উই হ্যাভ আন্ডারস্টুড আমি কিমান বুঝি পাইছো রাইট দ্য রাইমিংস ওয়ার্ডস ফ্রম দ্য পোয়েম ফোর দ্য ওয়ান্স গিভেন বিলো তলত দিয়া শব্দবিলাকৰ কি কৰিব দিছে ধ্বনিগত মিল থকা শব্দ আমাক লিখিব দিছে রাইমিং ওয়ার্ড সিংক সিংকৰ লগত কি ইয়াত মিল আছে কবিতাটোত আমি কি কি মিল থকা শব্দ পাইছোঁ সিংক থিংক সিংকৰ লগত কি মিল আছে সিংক থিংক ইয়াৰ পিছত ক্ৰো ক্ৰোৰ লগত কি মিল হ'ব ক্ৰোৰ লগত গ্ৰো ক্ৰো গ্ৰো ইয়াৰ পিছত সুইং সুইঙৰ লগত হ'ব উইং হানি হানিৰ লগত হ'ব ফানি এইকেইটা তোমালোকে কিতাপখনত লিখি ল'বা ইয়াৰ পিছত দুই নম্বৰ দিছে ৰাইট দ্য এনচাৰ অফ দ্য ফলোয়িং কুৱেশ্যন তলত দিয়া প্ৰশ্নবিলাকৰ উত্তৰ লিখা চ' মই প্ৰশ্নবিলাক পঢ়ি দিছোঁ আৰু উত্তৰটো তোমালোকক মই দেখুৱাই দিছোঁ হুইচ বাৰ্ডছ আৰ টকিং ইন দ্য পোয়েম এই কবিতাটোত কোনবিলাক চৰাইয়ে কথা পাতি আছিল কোনবিলাক চৰাই কথা পাতি আছিল এনচাৰ উত্তৰটো কি হ'ব দ্য এনচাৰ ইজ ৰবিন এণ্ড জয় আৰ টকিং ইন দ্য পোয়েম বি নম্বৰত কি আছে বি নম্বৰ প্ৰশ্নটো হৈছে হু আৰ দে টকিং এবাউট সিহঁতে কাৰ বিষয়ে কথা পাতি আছিল উত্তৰটো হ'ব দ্য এনচাৰ ইজ উত্তৰটো হ'ব দে আৰ টকিং এবাউট পিপল চি নম্বৰটো দিয়া আছে দে ডো নট হেভ ফিটাৰ্ছ এট অল হু আৰ দে হেয়াৰ উত্তৰটো কি হ'ব ইয়াত দে বুলি কাক কোৱা হৈছে দে আৰ মেনচনড হেয়াৰ কাক কোৱা হৈছে মানুহক কোৱা হৈছে দে আৰ হেয়াৰ পিপল ডি নম্বৰটো আছে বাৰ্ডছ ইট বিটলছ দে গ্ৰ' উইংছ দে লাইক ছিটিংছ অন ৱাৰ্ডছ এণ্ড থিংছ ইয়াত দে বুলি কাক কোৱা হৈছে চৰাইক কোৱা হৈছে হু আৰ দে উত্তৰটো হ'ব দে আৰ মেনচন হেয়াৰ বাৰ্ড চৰাইক ইয়াক বুজোৱা হৈছে গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিলৈ ইমানেই তোমালোকৰ সৈতে মই কবিতাটো আলোচনা কৰিলোঁ কবিতাটোৰ যিকেইটা নতুন নতুন শব্দ আমি পালোঁ সেইবিলাকৰ অৰ্থবিলাকো মই তোমালোকক কৈ দিলোঁ গতিকে তোমালোকে কবিতাটো পঢ়িবা ঘৰত আৰু যিবিলাক মই প্ৰশ্ন উত্তৰ লিখি দিলোঁ সেইবিলাক তোমালোকে নিশ্চয় বহীত টুকি লৈছা সেইবিলাক তোমালোকে ঘৰত পঢ়ি পঢ়ি মুখস্থ কৰিবা দেই।